এইটো ডিফু নদী যা লাগা রাস্তা আছে, এইটো নদী লাগা রাস্তা আছে। আর এতে আমি খানচ নদী দেখি আছে। আপনি খান কি আমি এইটো ডিফু নদী রিভার পর রিপোর্ট করে আছে, আপনি খান চাই লবে এইটো নদী লাগা রাস্তা আছে। আচ্ছা, এইটো ডিফু নদীতে সেন্ট গ্রেভেল টানি থাকা গাড়িটো আছে, সরি। আর আপনি কেমন দিন প্রায় টানি আছে গাড়িতে? এইটো এক মহিনা এনেকা হয়ে যাব টানাতো। আর আপনি লাগা আগেতে দূসরা গাড়ি খান এনেক টানি না নাতানে? সব এনেক টানি। আচ্ছা, এইটো একদিনতে আপনি খান কেমন তো ট্রিপ নিচিন টানি বলে পড়ে? জায়গা সাই সাই না, পাঁচটা ছয়টা আটটা এনেক না। আচ্ছা, এনেক করি কেনা এইটো নদীটো আপনি লাগা দেখাতে নদীটো নদী নিচিন লাগি আছে না নালা নিচিন লাগি আছে? কি কব, এইটো নদী বি নহয় কিনা নালা বি নহয় কিনা এনেকা কি কব, আর খেতি হয়ে যাইছে, তো খেতি নিচিন হয়ে যাইছে না মানুষরা। আর এইটো নদীটো নদী নিচিন নোহা হয়েছে, নালা নিচিন হলে খেতি নিচিন হয়ে যাইছে এনেকা কয় আছে। এইটার আমি খান সাই চাব নদী লাগা কন্ডিশন কেনেকা আছে। থ্যাংক ইউ ড্রাইভার স্যার। আমি খান একবার চাই লব এইটো। আমি আজি তো ডিফু নদী এইটো মেজি ফেমাৰপৰা লৈ কেনা এইটো চুমকি ডিমা হৈ কেনা টাৰ্মেল ৰিফাৰেল হস্পিটেল হৈ কেনা এইটো ফ্ল' কৰে। আৰু এইটো নদী লগা নামটো ডিফু নদী আছে। আৰু এইটোকে পাগলা নদী কৈ কেনা বি জানে, আৰু বেছি মানুহ কেলে পাগলা নদী কৈ এইটো নাজানিব পাৰে। হ'লে বি এইটো পাগলা নদীটো নামটো এনেকুৱা আছে, আমি খান অলপ ছোট থকা টাইমতেই আমি খান এইটো জেগাতে এইটো নদী পাৰতে আমি খান বেড়াই থাকা টাইমতে পানী ছোট টাইমতে আমি খান পাৰ হৈ যায়। আৰু পাৰ হৈ কিনে থকা টাইমতে আচানক পৰা পানীটো ডাঙৰ কোনে ফ্লাড হৈ যায়, আৰু এক ঘণ্টা দুই ঘণ্টা পিছতে পানীটো আৰু শুকাই যায়। এইটো কাৰণে এইটো নদীটো পাগলা নদী এনেকুৱা কৈ থাকে। আৰু এইটো সঁচা আছে, আমি খান এইটো ছোট টাইম পৰা এতিয়া গোচল কৰিবলৈ আহে, কাপোৰ ধুলাবলৈ আহে, মাছ ধৰিবলৈ আহে, পিকনিক বি আহে, আৰু বেছি মানুহ খান খুচি পায়। আৰু এইটো নদীৰ পৰা মানুহ খান মাছটো ধৰি কেনে চাৰ্ভাইভ বি কৰে, আৰু মাছটো ধৰিব আৰু মাছ বি কিচিম কিচিম লগা মাছ, ভাল ভাল নদী লগা মাছটো এতিয়াৰ পৰা পায়। হ'লে বি আজি আপুনি খান চাই চাবি এইটো নদীটো হ'লে, আমি ট্ৰাক ড্ৰাইভাৰকে সুধিছে এইটো নদীটো হ'লে কেনেকুৱা হৈ আছে আপুনি সেনেকা কৈছিলে, তো তাইটো কি ক'ব, এটা খেতি নিচিনাহে হৈ যাইছে কৈছে। আমি খান ডিমাপুৰ লগা মানুহ, নাগালেণ্ড লগা মানুহ খান চাই ল'ব লাগে। আমি খান লগাটো ডিফু নদীটো এটা ওৱান অফ দ্য ফেমাছ আৰু বিগেষ্ট ৰিভাৰ ইন নাগালেণ্ড এনেকা থাকিছিলে। হ'লে বি আজি এইটো নদীটো হ'লে আমি খান দেখিব পাৰে পানী বি চাবি পূৰা লেতেৰা পানী আছে। আৰু এতি চাইডতে আমি খান দেখিব এতিয়া ডাম্পিং বি কৰি আছে, লেতেৰা খান বি পেলাই আছে। আৰু এইটো আজি এইটো নদীটো হ'লে নদী নিচিনা নোহোৱা হৈছে, নালা নিচিনা বি দেখে। আৰু ড্ৰাইভাৰ খান পৰা কৈ আছে এইটোতো পানী খেতি নিচিনাহে হৈ যাইছে। আপুনি খান চাই দিবি এইটো এইটোতো নদীটো একচুৱেলিটো নদী নহয়, আৰু নদীটো কোনটো চাইডে আছিলে নাজানা হৈছে। এক চাউলটো এক কেতিয়াবাতো এনেকুৱা ওপৰৰ ফালে পৰা আহে, কেতিয়াবা মিডিল পৰা আহে, কেতিয়াবা চাইড ফালে পৰা যায় যায়, আৰু এইটো অলপ চালাগিতে থাকিছে। আৰু এইটো নদী নহয়, হ'লে বি এইটোতো জি চি পিৰ পৰা খুন্দি কেনা চেন গ্ৰেভেলটো লৈ কেনেহে এইটো ডিপ হৈ যাইছে। টু উইকছ আগতে এইটো জেগাতে 11 ইয়াৰ্ছ লগা বাচ্চাটো গিৰি কেনা মৰিছে, আৰু একজন নহয় তিনিজন নিচিনা আমি খান জানিবলৈ পাৰিছে। 3 ফিট বি নহ'ব এনেকুৱা আছে, আৰু এইটোতো নমৰিব, কেলে এইটো বেছি পানীটো খাটা আছে। হ'লে বি আপুনি খান চাই দিবি মৰম পৰা আজি এইটো জেগাতে বাচ্চা খান আহিছে খেলিছে, তাইখান ছাতি ছাতি খেলি কেনে এতে গিৰিছে, উঠিবলৈ পৰা নাই। এইটো ডিপ হোৱাটো আজি এতে নাই ক'লে বি 6 ফিট নিচিনা, 5 to 6 ফিট এনেকুৱা ডিপ হ'ব, এতে গিৰি কেনে মৰিছে। আৰু এইটো জি চি পি খুন্দিয়া কেনে এইটো ডিপ হৈ যাইছে এইটোৰ পৰা। হে আজি তিনিজন নিচিনা মানুহটো বাচ্চাটো ঘুচি কিনে মৰিছে। হয় বাচ্চা খান বি আমাৰ বাবলা কথা বি নামানে, আৰু তাইখান খুচি খুচি ছাতি খান লগতে বেৰাই কিনে আহে আৰু গোচল কৰিব ট্ৰাই কৰে, আৰু তাইখান দীপ্তি যায়। সেইটো কাৰণে হুঁচিয়াৰ হ'ব লাগে বাবা, আমাৰ খান বি জানিব লাগে এইটো নদীটো ছেফটি নাই কেলে। আজি বাবা আমাৰ খান বি পেৰেণ্টছ খান বি সাথী ভাই খান বি বাচ্চাকে ছোট ছোটকে এইটো নদীতে নাপতাবি, আৰু এইটো ছেফটি নাই হৈছে। এইটো জি চি পিৰ পৰা চেন্ট গ্ৰেভেল খুন্দি খুন্দি কিনে গাদ্দা হোৱা জেগাটো বেছি আছে,
itu kone aji itu ni sina jaga tu aji GCP khunda karne eta tok be pani tu store hoy ase stagnant water ase aro ete pra he bachcha khan swimming koribo aro achanak para deep te jai jabo aro tai khan swimming koribo na jannim te tai khan accident bi hoy jay itu pra ami apni khan ke itu janai ase alert koribi bachcha khan ke parents khan itu Diphu nodi te aba pagla nodi te apni khan bachcha khan ke kitia bi apni khan no hoy kena ete na pathabi general public khan sailobi ami kan Diphu nodi laga condition to aji kene ka ase itu to forest laga lena ase aru itu forester khan pura he itu to take care kore aru forest pura he preserve kore holi bi ami khan dimapur te ba Nagaland te nodi to eku bi ami khan care nokora hoise etu di to ami khan preserve korile bhal ase aru ete manu khan khai kena bottle bhai kena felai itu nodi pura manu laga life to server poise poila de to holi Diphu river to kene ka condition te ami khan dikhi bole pai ase aro olop sal pise de to nala nishena hoi jabo ete pani bi na thakibo aro je pani bi bisi letra ami khan poila te ete garib manu khan jal mari kina ma thori kina ami khan life daily bread karne ami khan itu bi eneka bisari bole pare holi bi aji to apni khan sailo bi to Diphu nodi laga condition eneka hoi ase morompara NLTB khan bi Hornbill TV khan bi itu jaga tu cover up korile bhal ase ami ekta citizen ase ami itu karne moi laga cousin tu itu panite jisi bi chain gravel khunda jaga te giri kina mori se aru moi laga cousin no hoy apni khan ke ami ala pichite photo bi dikhabo ami laga cousin mori jato aru itu laga ke te bi dui jon bachcha eneka he mori se itu karne ami dukh khua pra aru future te dusra laga bachcha dusra laga bhai এনেকা নহ'ব লাগে এইটো কাৰণে আমি আপুনি খান কাৰণে এইটো ৰিপৰ্টটো কৰি আছে এইটো চাই ল'লে ভাল আছে এইটো Diphu নদী লগা কণ্ডিশ্যন আছে আমি খান পানী খেতি নিচিনাই দেখা পাইছে দেই হয় চাবি আমি খান Diphu নদী লগা আজি হাল চালটো আমি খান জানি বলে পাৰি আছে আমি খান গভৰ্ণমেণ্ট লগা মানুহ বি কোনোবা চাই কেনা এইটো বুজি দিলে ভাল আছে এইটো এইটো ফৰেষ্ট লগা হে আছে এনেকাহে আমিতো জানে হলে বি আজিতো ইণ্ডিভিজুৱেল পাৰ্চনেল লগা নদী নিচিনা হৈ যায় আৰু এইটো কোনটো জেগা আছে আমি এইটো আপুনি খানকে নক'ব হলে বি এইটো Diphu ৰিভাৰ আছে আৰু পাগলা নদী কৈ কিনা বি জানে আজি এইটো নদীটো আমি খান কেনেকুৱা নদী ক'ব নাই এইটো চাবি লগা কণ্ডিশ্যনটো আৰু পাগলা নদী লগা কণ্ডিশ্যনটো আপুনি খান জানি ল'লে ভাল আছে এইটো ফৰেষ্ট ডিপাৰ্টমেণ্ট খান বি আহি কিনা অলপ মেইনটেইন টু কৰিলে ভাল আছে অলপ দিন পিছে যেহেতু এনেকুৱা হ'লেতো আমি খান লগা Diphu ৰিভাৰটো হ'লে খতম হৈ যাব এতিয়া পিকনিক স্পট কাৰণে বেছি ভাল থাকিছে একদম অ'পেন থাকিছে আৰু শাম তক বেৰালি বি একো ডেঞ্জাৰ বি নাই আমি মেঘালয়ৰ লগা নদী শিমশাং কয় শিমশাংটো ওৱান অফ দ্য লংগেষ্ট ৰিভাৰ ইন মেঘালয় তো আমি তাতে যাইছিলে তাতেতো জাল মাৰি কিনা মাছ ধৰিবলৈ বি প্ৰহিবিটেড আছে আৰু হয় হুকটো বলছি মাৰি কিনাটো উঠাবলৈ পাৰে হ'লে কোনোবা জেগাতে বলছি মাৰো বুলি বি নেদে ইমান ফৰেষ্টাৰ খান ষ্ট্ৰিক আছে আৰু পানী বি চাফা আছে নদীটো হ'লে পানী চাপ্লাই কৰি কিনে ভাল খাবলৈ পাৰা লগা এনেকুৱা মেঘালয়ত এটা শিমশাং ৰিভাৰ কৈ কিনে আছে এইটোতে ইমান চাফা ভাল আছে মানে নদী চাব যালে বি পিকনিক যালে বি একদম ভাল লাগে এনেকুৱা আছে হ'লে বি আমি খান এইটো Diphu ৰিভাৰত এইটো পিকনিক খাবলৈ পইলে লগা জেগাটো একদম বি নাই হৈছে আৰু কোনোবা ভাল জেগা দেখিলে মানে তাতে বটল ভাঙা প্লাষ্টিক লেতেৰা ফেলোৱা খানহে এনেকুৱা দেখা পায় আৰু এইটো নদীতেতো মাছ এতিয়াতো একটা বি নাই হৈছে একটা পোকা বি নেদেখে একটা বেং বি নেদেখা হৈ যাইছে কেলে এইটো সদায় চালতে দুইবাৰ তিনিবাৰ মানুহ খান পৰা পয়জন মাৰি কিনে এইটো ঠাই দিন এনেকুৱা কয় এইটোতো ওপৰৰ পৰা ঢালি দিয়ে এইটো কিনি কিনে চুপচাপ পৰা কোন ঢালে নাজানে আৰু এইটো চব পৰ্যন্ত এইটো ঠাই দিন দাৱাইটো ঢালা পিছতে এইটো মাছ পৰা লৈ কিনা বেং পৰা লৈ কিনা পোকা খান পৰা লৈ কিনা চব পানীতে কিমান আছে এই দোকানটো মৰি যায় এইটো কাৰণে এইটো নদীতে মাছ এতিয়াতো এটা বি নাই আৰু চামাৰ ছিজনতে পানী অলপ ডাঙৰ হোৱা টাইমতে একটা দুইটা থাকে এইটো বি ঠিক পানীত ডাঙৰ হোৱা টাইমতে এতিয়া দাৱাইটো মাৰি দিয়াৰ কাৰণে মাছটো নাহা হৈ যায় আৰু হাজাৰ হাজাৰ ছোট ছোট পোকা খান বেং খান এইটো মৰি যায় এইটো কাৰণে এইটো খান বি আমি খান ফৰেষ্ট ডিপাৰ্টমেণ্টটো বা এইটো নেইবাৰ ভিলেজ খানতে কিমান ভিলেজ ভিলেজ কাউঞ্চিল খান আছে জি বিছ ইউনিয়ন খান আছে এইটো খান বি অলপ
itu strike kori kena eta dawai maribo nidi kena itu preserve kori le bhal ase ekta Nagaland laga ekta bhal nadi tu nam thakai tu ase ami khan school de bi purise Diphu nidi tu itu ase koi kena aji hole bi ami khan practically saise etu nodi tu hole ami khan nodi nokwa hoise pani khiti nisina he hoise ami ta tu wapas jai ase itu apni khan sai kena khushi paise kole jo apni khan like kori dibe aro comment box te apni khan comment bhi kori dibo te kane pare eta dumper khan chota pas pa dumper ahi ase itu sab center pe jo khabale kane jai ase youtuber hua karne aro responsible citizen hua karne ami itu tu report kori ase aro moi laga nijor dada laga chokora 11 years laga tai khan nodite sathi bhai khan logote ahi gana accident hoi gana tai khan eneka hua tu karne ami mon bikha pra ami report korise aro nodite kite ba family loi gana olo picnic ahibo kole bi picnic spot bi na thaka hoi jaise sai dia karne beshi khushi aro apni khan ke ishwar ashirbad koribo ishwar bhal rakhile ami khan aro bi lok pabo apni khan patient para moi laga video ke sai dia karne beshi khushi janai di ase ishwar apni khan ke ashirbad koribo take care and stay safe god bless all the viewers thank you